মানুহ হয়তোবা মই ভাল মানুহ, হয়তোবা বেয়া, হয়তোবা অলপ ভাল বেছি বেয়া, হয়তোবা বেছি ভাল অলপ বেয়া, হয়তোবা ভাল আৰু বেয়াৰ মাজৰ কিবা এটা। কিন্তু মই নিশ্চিত ভালেই হওঁ বা বেয়াই হওঁ, মই কেৱল মানুহ, হিন্দু অথবা মুছলমান নহয়। 92.7 বিগ এফ এম শুনি আছে আপুনি কবিৰ মুখত কবিৰ কবিতা। আমি কথা পাতিম এতিয়া 92.7 বিগ এফ এমত কবি হিমাংশু প্ৰসাদ দাসৰ সৈতে। কথা পাতি আছো সুজিত আৰু শুভংকৰে আজিৰ প্ৰেছাত জীৱন জিন্দাবাদ সম্পৰ্কে। হিমাংশু, কি খবৰ? ভাল, তোমাৰ কেনেকুৱা? মোৰ খবৰো খুবেই ভাল। আৰু বহুদিনৰ বিৰতিৰ মূৰত তোমাৰ কবিতা পঢ়িবলৈ পাই সঁচাকৈ আপ্লুত হৈছো, কাৰণ তোমাৰ কবিতা সঁচাকৈয়ে অতুলনীয় আৰু খুব ভাল পাওঁ মই পঢ়ি। বহুত ধন্যবাদ। আৰু সঁচা কথা ক'ব গ'লে মই পাতনিটো লিখিছো কিতাপখনৰ, যে মই চিনেমা এখন বা নাটক এখন সম্পূৰ্ণ হ'লে মই যিমান সুখ পাওঁ তাতকৈ বেছি সুখ পাওঁ মই কবিতা এটা লিখি শেষ হ'লে। সঁচাকৈ কৈছোঁতো অন্তৰৰ পৰা, যে কোনোবাখিনিত কবিতা এটা লিখি উঠাৰ পিছৰ যিটো সুখ, সেই সুখটো মোক নাটক এখন সম্পূৰ্ণ হোৱাৰ পিছতো দিব নাপাওঁ, চিনেমা এখন সম্পূৰ্ণ হোৱাৰ পিছতো নাপাওঁ। কোনোবাখিনিত চাগে কবিতা জীৱনৰ লগত কোনোবাখিনিত সদায় সম্পৃক্ত হৈ আছে। মানে কবিতা প্ৰথম প্ৰেম? প্ৰথম প্ৰেম, দ্বিতীয় প্ৰেম নাজানো, কিন্তু কিয় জানো, কবিতা এটা কবিতাৰ মাজেৰে যেন আচলতে মই আচল কথাখিনি চাগে মই ক'ব পাৰোঁ। হিমাংশু, এটা কথা আমি যদি মন কৰোঁ তেতিয়াহ'লে তোমাৰ প্ৰায়বিলাক সৃষ্টিৰ ক্ষেত্ৰতেই দেখা যায় তুমি উভতি গোৱা নদীখনৰ উন্মাদনা বিচাৰি যোৱা। তোমাৰ কবিতাটো আমি এনেকুৱা কিছু অনুভৱ পাওঁ। এতিয়া কবিতাৰ বিষয়বস্তু ইতিহাসে কয়, ভিন্ন সময়ত ভিন্ন কবিতা, কেৱল প্ৰেমৰ কথাই নকয় কবিতাই, কবিতাই পৃথিৱীৰ কথা কয়, সমাজৰ কথা কয়, জীৱনৰ কথা কয়। তোমাৰ এই কবিতাকেইটাই কাৰ কথা কৈছে, কেৱল জীৱনৰ কথাই নে? যদিবা কিতাপৰ সংকলনখনৰ নাম জীৱন জিন্দাবাদ, কিন্তু জীৱনৰ অৰ্থ আচলতে বহুত বিশাল। আৰু মই ভাবোঁ যে এই জীৱনটো যে আমাৰ ভাল দিন থাকে, বেয়া দিন থাকে, দুখৰ দিন থাকে, সুখৰ দিন থাকে, তাৰপিছতো মই জীৱনক লৈ আশাবাদী, কিয়নো আপুনি ভাবকচোন যে হিৰোশ্বিমা নাগাছাকিত বোমা পৰিল দুটা আৰু নিমিষতে হেজাৰ বিজাৰ জীৱন শেষ হৈ গ'ল, ছাই হৈ গ'ল দুখন চহৰ। কিন্তু তাৰপিছতো মানুহে তাৰপিছতো বাগিচা ৰুৱে, ফুল ৰুৱে। কিমান হতাশাজনক খবৰ এই যে আমি যে পাওঁ যে ক'ৰবাত ছিৰিয়াত এনেকুৱা ধৰণৰ কথা হ'ল, অমুকত এনেকুৱা হ'ল, ইৰাকৰ ওপৰত আমেৰিকাৰ আক্ৰমণ। কিমান দুখৰ বা হতাশাজনক খবৰে সকলো সময়তে আমাক ক্লান্ত কৰি ৰাখে, খেদি ফুৰে। তাৰপিছতো কিন্তু মানুহ জীৱনক লৈ আশাবাদী, নহ'লে মানুহে এতিয়াও ফুলৰ বাগিচা নবনালে হয়, অৰ্থাৎ জীৱনক এতিয়াও ভাল পায়। মই এটা উদাহৰণ দিছোঁ, কেৱল ফুলৰ বাগিচা নহয় আৰু বহুত ধৰণে, এতিয়াও কোনোবাই গান গায়, এতিয়াও কোনোবাই নাটক এখন কৰিম বুলি ওলাই আহে, এতিয়াও কোনোবাই নিজৰ ভাল লগা পচন্দৰ কাপোৰ এযোৰ দোকানত কিনিবলৈ যায় যে মই এইটো ৰঙৰ কাপোৰে পিন্ধিম, অৰ্থাৎ তেওঁৰ টেষ্ট, তেওঁৰ ৰুচি, তেওঁৰ ভাল পোৱাবিলাক এতিয়াও জীয়াই আছে। গতিকে মই সেইকাৰণে জীৱনক লৈ আশাবাদী, আৰু মই কবিতা, গান, নাটক, চিনেমা যিয়েই নহওক কিয় আৰু সেই জীৱনক সাউৰিয়েই কথা ক'বলৈ চেষ্টা কৰোঁ। বহুজনে মানি লোৱাৰ বাবেই এজন ৰজা হয় ৰজা, আদেশ শুনিবলৈ বহুজন আছে বাবেই এজন ৰজা হয় ৰজা, এখন দেশ এজন ৰজা, এখন দেশ অলেখ ৰজা। 92.7 বিগ এফ এমৰ আজিৰ পৃষ্ঠা সুজিত আৰু শুভংকৰে আজি কথা পাতি আছো হিমাংশু প্ৰসাদ দাসৰ কবিতা সংকলন জীৱন জিন্দাবাদ সম্পৰ্কে। কথা পাতি আছিলোঁ হিমাংশুৰ সৈতে। আমি যদি ভালদৰে মন কৰোঁ তেতিয়াহ'লে তোমাৰ প্ৰেমৰ কবিতাটো এটা বিদ্ৰোহ থাকে, বিদ্ৰোপ থাকে, চেতায়াৰ থাকে, এই সেইখিনি বস্তু কিয়? বা ধৰা আমি মানে পশ্চিমীয়া সংস্কৃতিৰ পৰা আদি কৰি আমাৰ ইয়াৰ স্থানীয় কথালৈকে, মানে কিবা খুব আছে নেকি মনত? খুব মানে নহয়, মই ভাবোঁ যে প্ৰেমটো আমাৰ গোটেই যি পৰিস্থিতি, যি পৰিৱেশ, তাৰ পৰা প্ৰেমটো ব্যতিক্ৰম নহয়। ইভেন আপোনাক চাওঁ যদি কওঁ যে আমাৰ যিটো অৰ্থ ব্যৱস্থা বা সামাজিক ৰাজনৈতিক পৰিৱেশ, তাৰ পৰা কোনো বস্তুৱেই আপোনাৰ মুক্ত নহয়, ইভেন প্ৰেমো মুক্ত নহয়, ইভেন মাক আৰু পুতেকৰ মৰমটো তাৰ পৰা মুক্ত নহয়। আপুনি চাওক যে ভাল ইনকাম কৰা পুতেকটোক মাকে কৰা মৰম আৰু ইনকাম নকৰা ল'ৰাজনৰ প্ৰতি ব্যৱহাৰৰ মাজতো পাৰ্থক্য থাকে। এইটো এটা সকলোৰে ক্ষেত্ৰত মই কোৱা নাই, এইটো এটা অৰ্থনৈতিক বাতাৱৰণৰ তাৰ ফলশ্ৰুতি, তাতকৈ বেলেগ একো কথা নহয়। গতিকে প্ৰেমো তাৰ পৰা ব্যতিক্ৰম হ'ব নোৱাৰে, হৈ থকা নাই। আৰু মই নাভাবোঁ যে আজিৰ তাৰিখত, আজিৰ পৰিৱেশত য'ত মানে এম্বিশ্যন, সপোন আৰু আৰ্থিক লাভালাভ এই কথাবিলাকে ইমান বেছি গ্ৰাস কৰি থকা সময়ত যিকোনো এগৰাকী ছোৱালী বা এজন ল'ৰা তাৰ পৰা সহজে মুক্ত হোৱাটো সম্ভৱ নহয়। মই কোৱা নাই যে প্ৰেম মৰি গৈছে, প্ৰেম নাই, আছে, নিশ্চয় আছে, আছে কাৰণে পৃথিৱীখন আছে, কিন্তু কোনোবাখিনিত সি বাধাগ্ৰস্ত হৈছে, এইটো সঁচা কথা। গতিকে সেই যিটো খং আমাৰ নিজক লৈ, নিজক লৈ প্ৰথমতে কৈছোঁ, নিজক লৈ খং আছে, মোৰ চৌপাশৰ পৰিৱেশক লৈ খং আছে, গতিকে সেই খং কোনোবাখিনিত হয়তো কবিতাত
প্রকাশ পাই গৈছে। মই আগতে কৈছো যে তোমাৰ ভিতৰৰ মানুহজনক তুমি থাকি ৰাখিব নোৱাৰা। নিশ্চয় পিছে সদায় মানে এটা কথা আমি দেখা পাওঁ যে তোমাৰ চিন্তাধাৰাবোৰ কিন্তু অকণমান উদ্ভট, যদিও তোমাৰ ভাষা খুব সৰল বা সাবলীল, কিন্তু তাৰ মাজতে কিন্তু তুমি অকণমান ব্যতিক্ৰমী প্ৰচেষ্টাৰে উদ্ভৱ চিন্তাধাৰাটোক সন্মুখত দিবলৈ চেষ্টা কৰা। মই প্ৰথম প্ৰশ্নটো সোধোতে তাৰ নিজৰ কবিতাৰ প্ৰথম শাৰীটোৰ সৈতে চিনাকি কৰিছো। কথাটো হৈছে উভতি বোৱা নদীৰ উন্মাদনাৰে যেন তোমাক সাৱতি ধৰে, সেই উভতি বোৱা নদীৰ উন্মাদনাই বিচাৰি ফুৰে। আৰু সেইকাৰণে পিছফালে যিখন ফটো দিছে এখনো ওলোটাকে দিছে। এইখন এইখন ফটোৰ এটা হেৰি আছে, এয়া মানে কিতাপখনৰ বেক কাভাৰ যিটো, এই কাভাৰটো যোনে ডিজাইন কৰি আছিলে ক'লে যে হেৰি হিমাজদা সেই ফটো এখন লাগিছিলে আপোনাৰ। মই আছিলোঁ তেতিয়া দুলীয়াজানত নাটক কৰি গ্ৰীণ ৰুমত আছিলোঁ, ফটো এখন লাগে বোলে ঠিক আছে ৰবা দি আছোঁ ফটো এখন। মই গ্ৰীণ ৰুমত যেনেকৈ আছিলোঁ তেনেকৈ এখন তুলি তাক দি দিলোঁ। সি কৈছে উল্টা বোলো দিয়া পাল্টাই দি দিয়া। যি নহওক আৰু প্ৰথমতে পাব্লিছাৰেও ভয় মানে ভয় নহয়, তেওঁ ভাবিছে এইখন কি কৰিছা কবিতা কিতাপ উল্টা পুল্টা। মই বোলো হ'ব দিয়ক এইটো দিয়কচোন দিয়ক, একো নাই দিয়ক, একো বেয়া নহয়। ফাইনেলি ডিজাইনটো ভাল পালে, পাব্লিছাৰেও ভাল পালে, ডিজাইন কৰাজনৰ এইটো ডিজাইনে কৰিছে খুব ভালকৈ প্ৰাচুৰ্য। মই কথাটো হ'ল কি আচলতে কিবা ব্যতিক্ৰম বা কিবা বুলি কথা নহয়, আচলতে মোৰ প্ৰথম প্ৰয়াসটো থাকে যে মোৰ কিছুমান কথা আছে ক'বলগীয়া আৰু মই সেই কথাখিনি ক'ম। কোৱাৰ কাৰণে মোক এখন মঞ্চ লাগে, কাৰণ মোৰ কথাখিনি ক'বলৈ মোৰ প্ৰয়োজন আছে বুলি মই ভাবোঁ। সেই কথাখিনি মই ভাবোঁ যে দুজন মানুহক চাগে, মই নকওঁ যে শিক্ষা দিব বুলি মই নকওঁ, কিন্তু কিবা এটা দিব বুলি মোৰ এটা বিশ্বাস, হয়তো সাহস হ'ব পাৰে। তো মই এইখিনি কথা কোৱাটো উচিত আৰু সেইকাৰণে মই ক'ব বিচাৰোঁ। কোৱাৰ কাৰণে মই পৰিৱেশ নিজে সৃষ্টি কৰিবলগীয়া পৰিস্থিতি কিছুমান হয় আৰু হয় কাৰণে চাগে কামবিলাকত সেই তাৰণাটো দেখা যায় যে কোনোবাখিনিত যে কিবা যিটো তুমি কৈছা যে ব্যতিক্ৰম বা অলপ বেলেগ ধৰণৰ বুলি। আচলতে বেলেগ আমি যাব চিটিবাছত নাটক কৰিছিলোঁ, কিন্তু ৰবীন্দ্ৰ ভৱন ভাড়া কৰিবৰ কাৰণে চাব সদায় আমাৰ পইচা নাথাকে, কিন্তু আমি কি কৰিম। তো ঠিক আছে, চিটিবাছবিলাক দেখোন আছে, তাতে দেখোন ধুনীয়া ধুনীয়া ইণ্টিমেট 20-30 মানুহ থাকে। তো এনেকৈ 5-6 বাছত যদি ডেইলি কৰোঁ, এক টকা খৰচো নাই আৰু আমি ভালকৈ আমাৰ নাটকখনো কৰিলোঁ, ধৰা হ'ল। তো তেনেকৈও হয়তো আমি কেতিয়াবা প্ৰয়াস কৰিছোঁ, তেনেকৈ সৃষ্টি হৈছে কিছুমান কথা।